কামরূপ জেলার অন্যতম এক ছাত্র সংগঠন দামপুর ছাত্র সম্মিলনীর 96 সংখ্যক বার্ষিক অধিবেশন আজিরে পড়া আরম্ভ হয়েছে। এই উপলক্ষে পতাকা উত্তোলনের পিছতেই আরম্ভ করা হয়েছে এক বিশাল সাংস্কৃতিক শোভাযাত্রা। মই বৰ্তমান উপস্থিত আছোঁ দামপুৰত সদজানপুৰ ছাত্ৰ সন্মিলনীৰ 96তম বাৰ্ষিক অধিৱেশন উপলক্ষে সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হৈছে। আৰু এই সাংস্কৃতিক শোভাযাত্ৰাত দামপুৰৰ যিসকল ইয়াতে স্কুলৰ ল'ৰা ছোৱালী আছে, ল'ৰা ছোৱালীসকলে এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰা দেখা গৈছে। আৰু এই শোভাযাত্ৰাত যি উদ্বোধন কৰা দেখা গৈছে দামপুৰ পঞ্চায়তৰ সভানেত্ৰী ৰশ্মিন বিল তাণ্ডৱ বাইদেউৱে। আৰু বাইদেউৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যে আচলতে কিমান দীঘলীয়া এই যাত্ৰা তেখেতসকলক কৰিলে। বাইদেউ কি কৰিব, আমাৰ যিটো 96 সংখ্যক বাৰ্ষিক অধিৱেশনৰ শোভাযাত্ৰা আছিলে, বাৰে বৰণীয়া শোভাযাত্ৰা আছিলে, এইটো আমাৰ 5 কিলোমিটাৰ আমি খোজকাঢ়ি আমি সফলতাৰে এই কাৰ্যসূচীটো সম্পন্ন কৰিলোঁ। আৰু আগন্তুক আমাৰ যিমানখিনি কাৰ্যসূচী আছে ওপৰৱালাৰ কৃপাত আমাৰ গোটেইখিনি সুকলমে সম্পন্ন হ'ব বুলি আমি দোৱা কৰিছোঁ। যে এই শোভাযাত্ৰাৰে যি দামপুৰৰ যিসকল গণ্য মান্য ব্যক্তিসকলৰ লগতে দামপুৰৰ আবাল বিদ্যা ল'ৰা ছোৱালী সকলোৱে আহি এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰা দেখা গৈছে। আৰু লগতে আমাৰ লগত আছে দামপুৰ ছাত্ৰ সন্মিলনীৰ যিসকল বিভাগীয় এই বিভাগীয়সকলৰ পৰা আমি কিছু কথা জানিম যে আচলতে তেখেতসকলৰ যি কাৰ্যসূচী ৰাতিপুৱাৰ পৰা গধূলিলৈকে কি কাৰ্যসূচী তেখেতসকলে হাতত লৈছে বা হয়। আৰু যে আমাৰ 96তম বাৰ্ষিক অধিৱেশনৰ ৰাতিপুৱাৰ পৰা আমি কাৰ্যসূচীবিলাক কৰিলোঁ। প্ৰথমে আমি পতাকা উত্তোলন কৰিলোঁ, দ্বিতীয়তে আমাৰ বৃক্ষৰোপণ হৈ গ'ল, আৰু এইটো আমাৰ আছিল বাৰেবৰণীয়া শোভাযাত্ৰা। এতিয়া আমাৰ আছে মুকলি অধিৱেশন 2 বজাৰ পৰা আৰম্ভ হ'ব আৰু ৰাতিলৈ আমাৰ সাংস্কৃতিক সন্ধিয়া আয়োজন কৰা হ'ব। শোভাযাত্ৰাত তেখেতসকলে সমূহ দামপুৰ বাহিৰে যাওক বা অসম বাহিৰে যাওক কি মেছেজ দিব এই বিষয়ে আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম। আমাৰ লগত আছে সদজানপুৰ ছাত্ৰ সন্মিলনীৰ সভাপতি। হয় নমস্কাৰ। আজি আমাৰ 96তম বাৰ্ষিক অধিৱেশনৰ যি শোভাযাত্ৰা আমি সম্পূৰ্ণ কৰি আহিলোঁ, আমি বহু দীঘলীয়া কৰিলোঁ। কৰাৰ পিছত আমি ৰাইজক এটাই মেছেজ দিব বিচাৰোঁ যে আমাৰ ষ্টুডেণ্টবিলাক সদায় ওলাই আহক, শিক্ষাৰ প্ৰতি হেৰি কৰক, তাৰপিছত নিচা দ্ৰব্য এইবিলাকৰ পৰা দূৰত থাকক, এইখিনিয়ে আমি কৰিব বিচাৰিছোঁ। আমাৰ আজি বহুত কাৰ্যসূচী আছে, আমি ৰাইজৰ উপস্থিতি কামনা কৰিলোঁ আৰু গোটেইবিলাক আহি আমাৰ বাকী কাৰ্যসূচীকেইটা সুকলমে চলাই নিলে ভাল লাগে। ধন্যবাদ। এয়া আছিল যি সদজানপুৰ ছাত্ৰ সন্মিলনীৰ যি বিভাগীয় সভাপতি। আৰু আমি দেখিবলৈ পাইছোঁ যে ইয়াতে যিসকল ল'ৰা ছোৱালী, এই ল'ৰা ছোৱালীসকলেও এটা সাংস্কৃতিক পোচাক পিন্ধি একেসকলে আহি এই সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰা দেখা গৈছে। আৰু ইয়াতে যিসকল ল'ৰা ছোৱালী ইয়াতে আহি এই সাংস্কৃতিক শোভাযাত্ৰা কৰা দেখা গৈছে যে তেখেতসকলে তেওঁলোকে এটা মেছেজ দিছে যে দামপুৰত যি নিচাজাতীয় দ্ৰব্য, নিচাজাতীয় দ্ৰব্য বন্ধ হ'ব লাগে, আৰু দামপুৰত যিসকল ইয়াৰ এই কামত জড়িত আছে তেওঁলোকে অতি শীঘ্ৰে এই কাম বন্ধ কৰিব লাগে বুলি এটা মেছেজ দিয়া দেখা গৈছে। ধন্যবাদ।